নাচ গান রাজনীতি আপুনি জানে পিউটি কোনো তেওঁলোকৰ হেৰি নাই ঐক্য নাই গতিকে আৰু জিকিব আমাৰ পাৰ্টিয়ে দুইটাই জিকিব চিন্তা নাই তাত কিহত পাকৈত নহয় মৰিগাঁৱৰ ৰমা সৰ্ববিষাৰত ৰমাৰ প্ৰতিদ্বন্দ্বী ওলাইছে মৰিগাঁৱত 2026ত ৰমাকান্তক উফৰাই দিয়াৰ পণ প্ৰথমে তিৱা স্বায়ত্তশাসিত পৰিষদৰ চি এম আৰু পিছত দুবাৰকৈ মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী সাহিত্য আৰু সংস্কৃতিৰ ক্ষেত্ৰত যেনেদৰে ৰমা জিলিকিছে একেদৰে ৰাজনীতিৰ পথাৰতো ভূতা তৰা হৈ জিলিকি আছে ৰমাকান্ত দেউৰী পিছে সেই ৰমাকান্ত দেউৰীক প্ৰত্যাহ্বান জনাই মৰিগাঁৱত থিয় দিছে এজন ব্যক্তিয়ে পিছে ৰমাকান্তক প্ৰত্যাহ্বান জনোৱা কোনে ৰমেশ তৰুণ গগৈ চৰকাৰৰ কাৰ্যকালত তিৱা স্বায়ত্তশাসিত পৰিষদৰ চি এম তথা বৰ্তমানৰ তিৱা সমন্বয়ৰক্ষী পৰিষদৰ অধ্যক্ষ হৈছে ৰমাকান্তক প্ৰত্যাহ্বান জনোৱা এইগৰাকী ৰমেশ বৰদলৈ এই ৰমেশ বৰদলৈয়ে 2026ৰ নিৰ্বাচনত মৰিগাঁৱৰ পৰা ৰমাকান্ত দেউৰীৰ বিৰুদ্ধে আগবঢ়াব প্ৰতিদ্বন্দ্বিতা মই আপোনালোকক ভৱিষ্যতবাণী কৰিছোঁ নেক্সট ইয়াৰ কাউঞ্চিল আমি দখল কৰিম আৰু মৰিগাঁওতো আমি যিকেইটা সমস্যা আছে আমি সমস্যাকেইটা আমি আমাক ক'বলৈ আহিব ৰমাকান্ত দেউৰী প্ৰতিদ্বন্দ্বীটো মই ৰমাকান্ত দেউৰীকে প্ৰতিদ্বন্দ্বী বুলি নাভাবোঁ মই এতিয়া না মোৰ কাৰণে প্ৰতিদ্বন্দ্বী নহয় ৰমাকান্ত দেউৰী না তেওঁ জিকিব পাৰে সেইটো এটা বেলেগ সেইটো সময়ৰ কথা আছিলে বেলেগ ইছ্যু আছিলে কিন্তু বৰ্তমান সময়ত ৰমাকান্ত দেউৰী কোনো কাৰণে প্ৰতিদ্বন্দ্বী হ'ব নোৱাৰে তিৱা জনগোষ্ঠীৰে পৰিৱৰ্তন বিচাৰিছে এইবাৰ কেৱল আমাৰ হেৰি বিভিন্ন সংগঠনবিলাকেও এইবাৰ বহুত নাৰাজ হৈছে কাৰণ আপোনালোকে জানে তিৱাসকলে বিজেপি চৰকাৰৰ লগত যিখিনি কথা পাতিছিলে বিভিন্ন দাবী দাবীৰ সময়ত কোনো এটা দাবী আজিলৈ প্ৰতিশ্ৰুতি পূৰণ নকৰিলে মৰিগাঁৱৰ বিধায়কগৰাকীক প্ৰতিদ্বন্দ্বী বুলি নাভাবিলেও ৰমাকান্ত দেউৰীৰ মৰিগাঁৱত প্ৰভাৱ কিমান সেয়া ৰমেশ বৰদলৈয়ে নাজানিলেও কংগ্ৰেছ দলে কিন্তু ভালদৰে জানে জানে মৰিগাঁৱৰ ৰাইজেও ভিডিঅ' জাৰ্ণেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত